नमस्कार मैं अमरज्योति आपके चाहिए मोर यूट्यूब चेनेल अमरज्योति मिली आप सकुके मोर यूट्यूब चेनेल पुनर्बार स्वागत जानसो आशा करूँ अपना सकोरे भल और पुलप्रथम अपना सकुके शारदीय दुर्गोत्सव बहुत बहुत शुभेच्छा ज्ञापन करूँ बर्तमान उपस्थित आसो विपुल घर विपुल जी मोर लगर है और इ बहुत बेसिस जड़ित मानने बहुत खि माध्यम जड़ित जने के मडलींगे हमको नाच गान हमको बहुत खि जड़ित मोर আপোনালোকে মোৰ মেক্সিমাম ভিডিঅ'ত আপোনালোকে চাইছে আৰু অফিচিয়েল ভিডিঅ' অলৰেডি ছাকচেছ হৈছে মোৰ চেনেলটো এটা কৈছে সো তাৰ ঘৰ আহিছোঁ তাৰ আগতে পোনপ্ৰথমে আপোনালোকে এই ভিডিঅ' চাই লওক বিপুলর যে এচিভমেন্ট এচিভমেন্ট যা এচিভ করেছে এইব দেখাব চেষ্টা করি সো চাই লোক আপনাদের চাব পড়ে বিপুলর ফেশনের বা গোলাঘাট 2019 উইনার সার্টিফিকেট আর এই স্টার নর্থ ইস্ট ইন্ডিয়া চ্যাপ্টার স্পেশাল গেস্ট হিসাবে ইনভাইট করা আর এই এশিয়ান অ্যাওয়ার্ড প্রেজেন্স আসাম টক্সর ফলের স্পেশাল গেস্ট হিসাবে ইনভাইট করা 2021 আর এফালে উইনার ট্রফি সমূহ আপনাদের চাব পড়ে আৰু এইবোৰ এইটো ডান্সৰ ফালৰ পৰা পাইছে নৰ্থ ইষ্ট ডিভাছ 2019 প্ৰথম অপেনিং ডান্সাৰ হিচাপে এইখিনিও তাৰ ট্ৰফিয়ে হয় ট্ৰফি চাৰ্টিফিকেট এই গোটেইখিনি তাৰে হয় আলমাৰিত সোমাই আছে বাহিৰৰখিনি বাহিৰতে ৰুমত সজোৱাটো সজোৱাই আৰু আলমাৰিত ভিতৰতো সোমাই আছে বহুতখিনি তো চাই ল'ব পাৰে আপোনালোকে সো পোনপ্ৰথমবাৰৰ বাবে মোৰ লগৰ বিপুল মিলি ফেশ্বন শ্ব' এটা দিচাংকলৈ আনিছে পোনপ্ৰথমবাৰৰ বাবে এই শ্ব'টোৰ বিষয়ে মানে কেনেকৈ অৰ্গেনাইজ কৰিছে কেনেকৈ কি নিয়ম নীতি এই সকলোবোৰ তাৰপৰা জানিব চেষ্টা কৰিম সো মোৰ লগত আছে বিপুল মিলি আপোনালোকে নিজে চিনাকি হওক আৰু চিনাকি হৈ লওক আৰু তাৰপিছত এই শ্ব'টোৰ বিষয়ে যিমানখিনি আপোনালোকে জানিব বিচাৰে সো তাৰপৰা জানি ল'ব এয়া মোৰ লগত আছে বিপুল মিলি বিপুল মিলি এতিয়া আপোনালোকৰ আগত ক'ব যে ফেশ্বন শ্ব'টোৰ বিষয়ে যিটো অৰ্গেনাইজ কৰিছে ইয়ে অৰ্গেনাইজ কৰিছে সো শ্ব'টোৰ বিষয়ে কিবা ক'ব নমস্কাৰ মই বিপুল মিলি অমৰজ্যোতি মিলিলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ কি আহি মোক অকণমান আপোনালোকৰ আগত টেলিকাষ্ট কৰিবলৈ সুযোগ দিয়াৰ বাবে আৰু আপোনালোক সকলোলৈ দুৰ্গা উৎসৱৰ আন্তৰিক জ্ঞাপন কৰিছোঁ পোনপ্ৰথমবাৰৰ বাবে মই দিচামুকলে ফেশ্বন শ্ব' অনুষ্ঠিত কৰিছোঁ তাৰে আগতে কথা এটা ক'ব লৈছোঁ যিহেতু মই ফেশ্বন শ্ব'ৰ লগত জড়িত হৈ আছোঁ তাত জড়িত হৈ থকাৰ পাছতো ফেশ্বন শ্ব' বুলি একচুৱেলি নকয় এইটো বিউটি পেজেট বুলি কয় আমি যোনটো পাতোঁ তাতে যোনবোৰ আমাৰ ডিজাইনাৰ ছিকুৱেঞ্চ বেলেগকে ডিজাইনাৰ মাতি ডিজাইনাৰ লগত অনলি ডিজাইনাৰ ছিকুৱেঞ্চ হয় এইটো ফেশ্বন শ্ব' বুলি কয় একচুৱেলি তো আমাৰ শ্ব'টো ডিজাইনাৰ ছিকুৱেঞ্চো আছে তো ফেশ্বন শ্ব'ৰ লগত বিউটি কণ্টেষ্টটোৰ লগত জড়িত হৈ আছে প্ৰথমবাৰৰ বাবে দিচামুকলৈ আনিছোঁ মোৰ বহুতখিনি প্ৰাউড ফিল কৰিছোঁ কিন্তু তাৰো মই অকলে নহয় মোৰ লগত গোটেই আমাৰ বলমা গাঁও দিচামুক বলমা গাঁও যুৱ সংঘৰ সকলো টীম কমিটি ল'ৰাসমূহ মোৰ হেল্প কৰিছে সিহঁতৰ আহকৰ দ্বাৰাই মই আজি এই শ্ব'টো অনুষ্ঠিত কৰিব বিচাৰিছোঁ আৰু ক'বলৈ গ'লে সকলো কামেই অহজ যদি সকলোৱে সহায় সহযোগিতা কৰে তো অমৰজ্যোতিও মোৰ লগত আছে সিও মোক হেল্প কৰিছে গোটেই কামত সহায় কৰিছে তো যিহেতু এতিয়া প্ৰথমবাৰৰ বাবে কোনো নাজানে আমাৰ দিচামুকত এনেকৈ কিছুমান বহুতে কেনেকৈ বাহিৰলৈ ওলাই যায় কেনেকৈ কেনেকৈ শ্ব'বোৰ হয় এইবোৰ কোনো নাজানে তো মই ভাবিলোঁ দিচামুকলৈ ফাৰ্ষ্ট টাইম আনি কিয়নো দিচামুকৰ গোটেইকালক চিনাকি কৰি দিওঁ কেনেকুৱা হয় ফেশ্বন শ্ব' কেনেকুৱা হয় বিউটি কণ্টেষ্ট তো সকলোৱে এই শ্ব'টো পাৰ্টিচিপেট কৰিব পাৰিব পাৰ্টিচিপেট কৰাৰ এটা বয়স আছে সৰু ল'ৰা ছোৱালী 4 বছৰৰ পৰা ষ্টাৰ্ট কৰিব পাৰিব 4 বছৰৰ পৰা 8 বছৰলৈকে কিডছৰ এ গ্ৰুপ বুলি আছে আৰু 8 বছৰৰ পৰা 12 বছৰলৈ কিডছৰ বি গ্ৰুপ আৰু 13 বছৰৰ পৰা 30 ওপৰলৈকে আই থিংক নহয় আৰু 13 বছৰৰ পৰা ষ্টাৰ্ট কৰিব পাৰে আৰু মিছ মিষ্টাৰ আৰু মিছেছ তো সকলোৱে পাৰ্টিচিপেট কৰিব পাৰিব মোৰ নম্বৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব কণ্টেক্ট কৰিব পাৰিব কেনেকৈ কি হয় ডিছক্ৰিপশ্যনত দিম বাৰু মোৰ ছিনিয়ৰ গুৱাহাটীৰ পৰা আহিব আপোনালোকক শিকাবলৈ গ্ৰুমিং দিবলৈ 22 আৰু 23 গ্ৰুমিং আছে অক্টোবৰ শ্ব'টো হ'ব বিক্ৰম সিং ভৱনত আৰু বিক্ৰম সিং ভৱনত গোটেইখিনি পতা হ'ব তাত বহুতখিনি মানুহ আহিব মই ইনভাইট কৰা হৈছে বাহিৰৰ পৰা ফটোগ্ৰাফাৰ এণ্ড গ্ৰুমাৰ আৰু মই জাজমেণ্টকো
ইনভাইট কৰিছোঁ। তো ইয়াত কুৱেশ্যন ৰাউণ্ড হ'ব, ডিজাইন ৰাউণ্ড হ'ব, টপ টেন। তোমালোকৰ ফাৰ্ষ্টে ট্ৰেডিশ্যনেল ৰাউণ্ড হ'ব, ফাৰ্ষ্ট যেতিয়া শিকায় ফাইনেল ৰাউণ্ডত। ট্ৰেডিশ্যনেলত তোমালোকে যি ট্ৰেডিশ্যনেল পিন্ধা, মিচিং, কাৰ্বি, বড়ো, অসমীয়া, যিয়ে নহওক লাগে, ফাৰ্ষ্ট ৰাউণ্ডটো ট্ৰেডিশ্যনেল হ'ব। তো ফাৰ্ষ্ট ৰাউণ্ডৰ পৰা আপোনালোকক টপ টেন ছিলেক্ট কৰা হ'ব। টপ টেনত ছেকেণ্ড ৰাউণ্ড। তো টপ টেনত আমি ৱেষ্টাৰ্ণ ৰাউণ্ড দিয়া আছে। ৱেষ্টাৰ্ণ ৰাউণ্ড কাৰণে ড্ৰেছ কোড দিয়া আছে। ড্ৰেছ কোডটো হ'ল ছোৱালীবোৰৰ কাৰণে ব্লু জিন্স, ব্লেক জিন্স, ব্লু জিন্স, ব্লেক জিন্স যিহে হওক, ৰেড টি চাৰ্টটো দিয়া হৈছে, ৰেড টপ, একদম ছোৱালীবোৰৰ ৰেড টপ বুলি কয়। তো টপ টেনৰ পৰা টপ ছিক্স ছিলেক্ট কৰা হ'ব। টপ ছিক্সত আমাৰ ডিজাইনাৰ আহিব, ডিজাইনাৰ ৰাউণ্ড হ'ব, ডিজাইনাৰ ড্ৰেছ দিব। তো তেনেকৈ হ'ব, কুৱেশ্যন আনচাৰ ৰাউণ্ড টপ টেন আৰু টপ ছিক্সত হ'ব আৰু। গোটেই মিষ্টাৰ মিজ আৰু কিটচৰটো কি সুধিব, এইবোৰ সৰু সুৰাকৈ সুধে আৰু, ইমান তাবোৰ নুসুধে। চ'ত ওলাই আহক, অসমীয়াত কুৱেশ্যনবোৰ অসমীয়াত সুধিব নে ইংলিছত সুধিব? যিহেতু আমাৰ অসমৰ হয়, তো অসমৰ হয় কাৰণে আমাৰ প্ৰায়ভাগ ইংলিছটো জনা উচিত, কিন্তু এইটো নহয় কি ইংলিছ জানিবই লাগে। আমাৰ অসমত বুলি অসমৰ অসমীয়াকে সুধে, আপোনাৰ যোনটো যোনটো কমফৰ্টেবল তাৰ তাতে সুধে। অসমীয়াকে ইংলিছতে সুধিব লাগে, এইটোৰ ওপৰত ডিপেণ্ড নকৰে। এতিয়া আৰু কিছুমানে ভাবে, এটা কথা খুব প্ৰয়োজন মই জনাটো উচিত বুলি ভাবোঁ, কিছুমানে ভাবে কি ফেশ্বন শ্ব' আৰু বিউটি কণ্টেষ্ট, বিউটি বুলি ক'লেতো ধুনীয়াতে বিচাৰে ন চবে। তো ভাবে মানুহে ধুনীয়া হ'লে কিবা বিউটি কণ্টেষ্ট কৰিব পাৰে নেকি, ফেশ্বন শ্ব' কৰিব পাৰে নেকি, এইটো কিন্তু ভুল। মোৰ দ্বাৰা আৰু চব আমাৰ যোনটো বিউটি পেজেণ্টৰ অৰ্গেনাইজে হওক, বিউটি পেজেণ্টৰ লগত জড়িত হৈ থকা মানুহে হওক, এইটো চবৰ কাৰণে ভুল ভবাটো। এইটো একচুৱেলি নিজৰ টেলেণ্টৰ ওপৰত ডিপেণ্ড কৰে আৰু নিজৰ আহকৰ ওপৰত ডিপেণ্ড কৰে। কনফিডেঞ্চ, তোমাৰ কনফিডেঞ্চ আছে নাই, তোমাৰ ধুনীয়াৰ ওপৰত নহয়, তোমাৰ ধুনীয়া একচুৱেলি দুটা ভাগ আছে। তো বাহিৰৰ পৰা ধুনীয়া আৰু ভিতৰৰ পৰা ধুনীয়া। আমাক ভিতৰৰ পৰা ধুনীয়াটো লাগে যিহেতু বিহেভিয়াৰ, এটা মনৰ কথা, কেনেকৈ মানুহৰ লগত কথা পাতোঁ, কেনেকৈ বিহেভিয়াৰ কৰোঁ, এইটো এটা বেলেগ ধুনীয়া। এইটোকে আমাৰ মানে বিউটি কণ্টেষ্টত বিচাৰে আৰু এইটোৱে সফল হয় আমাৰ। তো চেহেৰাৰ প্ৰতি কিছুমানে ভাবে চেহেৰা বেয়া, মই চিলেক্ট নহ'ম, আমুক নহ'ম, এইটোৰ লগত ডিপেণ্ড নকৰে। তো ইয়াত স্মাৰ্ট হোৱাটো বহুত খুবেই প্ৰয়োজন। এটা ব্লেক কালাৰ ছোৱালীও, এটা কোলা ছোৱালীও উইনাৰ হ'ব পাৰে আৰু ডিজাৰ্ভ কৰে। তো আৰু আমাৰ শ্ব'টোত গ্ৰুমিং যিহেতু 22 আৰু 23 হ'ব, আৰু আপোনালোকে ৰেজিষ্ট্ৰেশ্যন আমাৰ চলি আছে অনলাইনত আৰু অফলাইনো চলি আছে। আপোনালোকে যোনে যোনে ইচ্ছুক পাৰ্টিচিপেট কৰিব মন আছে, সৰু ল'ৰা ছোৱালীৰ পৰা গাভৰু, ডেকা গাভৰু আৰু বোৱাৰীলৈকে আছে কেটেগৰী। তো বোৱাৰীও পাৰ্টিচিপেট কৰিব পাৰিব আৰু পাৰ্টিচিপেট কৰাৰ আমি গিফ্ট হেম্পাৰ আৰু ক্ৰাউনসমূহ, ট্ৰফিসমূহ আমি ইতিমধ্যে অনা হ'ল, এইটো আপোনালোকক দেখাব বিচাৰিম। মই এতিয়া বিপুলৰ পৰা জানিম যে কোনটো উইনাৰে কোনটো পাব, আমুকে কোনটো পাব, এই গোটেইখিনি দেখুৱাব চেষ্টা কৰিম। বিপুলে কৈ যাব আৰু মই দেখুৱাই যাম, চ' আপোনালোকে চাই লওক ভিডিঅ'টো। এতিয়া বিপুলে দেখুৱাই যাব কোনটো উইনাৰৰ কোনটো কি কোনটো কাৰ হয়, কোনটো কি হয়, চ' দেখুৱাই যোৱা। দেখিছে আপোনালোকে ক্ৰাউনবোৰ, আমাৰ মিষ্টাৰৰ পৰা দেখাই যাওঁ ফাৰ্ষ্টে। মিষ্টাৰৰ উইনাৰ ট্ৰফিটো এইটো, উইনাৰ ট্ৰফিটো এইটো, আৰু এইটো হ'ল ফাৰ্ষ্ট ৰাণাৰ আপ, আৰু এইটো হ'ল ছেকেণ্ড ৰাণাৰ আপ। আৰু মিছৰ, মিছৰ যিহেতু ক'বলৈ গ'লে ক্ৰাউনটো বহুতেই হেভি আৰু বহুতেই ধুনীয়া, আমি মুম্বাইৰ পৰা অৰ্ডাৰ কৰিছোঁ যিহেতু মিছৰ, মিছ যিহেতু মুকুটটো খুবেই প্ৰয়োজন, ক্ৰাউন হেতৰ খুব প্ৰিয়। আৰু তো এইটো আমি মুম্বাইৰ পৰা অৰ্ডাৰ কৰিছোঁ, এইটো মিছৰ উইনাৰ ক্ৰাউন, চাব পাৰে আপোনালোকে, বহুত ধুনীয়া, মুম্বাইৰ পৰা অৰ্ডাৰ কৰে। আৰু এইটো এটা উইনাৰৰ কেটেগৰী, আমাৰ উইনাৰ যিহেতু মিছেছ আছে, ট্ৰান্সজেণ্ডাৰ আছে, সিহঁতৰ কাৰণে এইটো হোৱাইট কালাৰ হয়, চিলভাৰ। আৰু এইটো এটা উইনাৰৰে হয়, তো আমি তিনিটা ভাগৰ তিনিটাকে উইনাৰ দিম। আৰু যিহেতু আৰু এটা ভাল খবৰ, আমি এইটো শ্ব'ত ব্ৰেণ্ড এম্বেচাডৰ ৰাখিছোঁ, উইনাৰৰ লগত এটা এটা ব্ৰেণ্ড এম্বেচাডৰ,
পাহৰি থাকিলোঁ যে শ্ব'টোৰ নামটো কি আছিলে, এই বাকীবোৰ কথা পাতি থাকোঁতে এইবোৰ শ্ব'টোৰ নামটো পাহৰি গ'লোঁ ক'বলৈ। চ' শ্ব'টোৰ নামটো কৈ দিয়া। একচুৱেলি শ্ব'টো আমি পাতিছোঁ এটা ট্ৰাইবেল কালচাৰেল গ্ৰুপ বুলি। আমি মই যিহেতু ট্ৰাইবেল ল'ৰা, ত' ট্ৰাইবেল কালচাৰেল গ্ৰুপ বুলি মই নিজে গ্ৰুপ এটা প্ৰেজেণ্ট কৰিছোঁ। ত' এই গ্ৰুপটোৰ হৈ মিষ্টাৰ মিছ দিচাং ব্ৰহ্মপুত্ৰ বুলি অনুষ্ঠিত কৰিছোঁ। যিহেতু মই নিজে ট্ৰাইবেল ল'ৰা, ত' মই ভাবিলোঁ ট্ৰাইবেল কালচাৰেল গ্ৰুপ এটা মোৰ মই খোলোঁ। মই ট্ৰাইবেল হৈ মিষ্টাৰ মিছ দিচাং ব্ৰহ্মপুত্ৰটো অনুষ্ঠিত কৰিছোঁ। ত' ট্ৰাইবেল ল'ৰাও বা ট্ৰাইবেল মানুহ যে ফেশ্বন শ্ব' এটা অনুষ্ঠিত কৰিব পাৰি, বিউটি কণ্টেষ্ট এটা অনুষ্ঠিত কৰিব পাৰি, তাৰ ওপৰত ডিপেণ্ড কৰি মই ফেশ্বন শ্ব'টো আনিছোঁ। ত' এইটোৰ ওপৰত ডিপেণ্ড কৰি মিষ্টাৰ মিছ দিচাং ব্ৰহ্মপুত্ৰ আমাৰ টাইটেলটো। ত' আৰু এটা খুব ভাল খবৰ, আমি আমাৰ শ্ব'টোত মিষ্টাৰ মিছ দিচাং ব্ৰহ্মপুত্ৰত আৰু এটা টাইটেল ৰাখিছোঁ, ব্ৰেণ্ড এম্বেচাদৰ, মিষ্টাৰ মিছ দিচাং ব্ৰহ্মপুত্ৰ ব্ৰেণ্ড এম্বেচাদৰ। ত' সিহঁতৰ কাৰণেও আমি ক্ৰাউন অনা হৈছে, ক্ৰাউনটো ব্ৰেণ্ড এম্বেচাদৰ ক্ৰাউনবোৰ এইবোৰ চাব পাৰে। বহুত ধুনীয়া ক্ৰাউন, দিচাং ব্ৰহ্মপুত্ৰ টাইটেলটো একেই, বাট উইনাৰ আৰু ব্ৰেণ্ড এম্বেচাদৰ। আচ্ছা, ইয়াত ডায়মণ্ড লাগিছে, ডায়মণ্ড ধুনীয়া লাগিছে। আৰু যিহেতু আমাৰ কিডছ কেটেগৰী আছে, কিডছ কেটেগৰীৰ কাৰণে উইনাৰ ক্ৰাউন আনিছোঁ আমি। এইটো এইটো মিছ কিডছ, এইটো মুম্বাইৰ পৰা অৰ্ডাৰ কৰা হৈছে আমাৰ। এইটো কিডছৰ কিডছ সৰু ল'ৰা ছোৱালী এ গ্ৰুপ বি গ্ৰুপৰ ক্ৰাউন, চিলভাৰ কালাৰ এটা আছে, এইটো কিডছৰ কাৰণে উইনাৰ আৰু ব্ৰেণ্ড এম্বেচাদৰ। আৰু যিহেতু আমাৰ চাব টাইটেল থাকে, ত' চাব টাইটেল কাৰণেও চাব টাইটেলৰ কাৰণেও মই ক্ৰাউন আনিছোঁ। ত' ক্ৰাউনবোৰো দেখাব বিচাৰিম, চাব টাইটেলবোৰো এইখিনি এটা এটাকৈ উলিয়াই এনেকুৱা। ত' এইবোৰ চাব টাইটেলৰ ক্ৰাউন। ত' ইচ্ছুক প্ৰতিযোগীয়ে পাৰ্টিচিপেট কৰিব পাৰিব, আপোনালোকে একো অসুবিধা সুবিধা নোহোৱাকৈ। আৰু যি যি আপোনালোকৰ কনফিউজ বা কিবা এটা যদি সুধিব বিচাৰে, তেতিয়া মোৰ কণ্টেক্ট নম্বৰটো দিয়া আছে, আৰু তাত কণ্টেক্ট কৰিব পাৰিব, সুধিব পাৰিব। নাম্বাৰটো দি দিম, আপোনালোকে কিবা যদি কনফিউজ বা কিবা সুধিবলগীয়া থাকিলে আপোনালোকে ফোন কৰি সুধিব পাৰিব। মোক নাপালে অমৰজ্যোতি ইউটিউবত যদি মেছেজ এটাও কৰি দিয়ে, তেতিয়া কণ্টেক্ট নম্বৰটো দিলে পাই যাব। আৰু যিহেতু বেছিদিন নাই, আৰু অক্টোবৰ 22ৰ পৰা গ্ৰুমিং ষ্টাৰ্ট শিকাব, দুদিন শিকাব, 22 আৰু 23 বিক্ৰম সিং ভৱনত। ত' ফাইনেলটো বিক্ৰম সিং ভৱনতে হ'ব 24 অক্টোবৰ। ত' দেৰি নকৰিব, আপোনালোকে আহক, জইন কৰক আৰু মোক সহায় সহযোগ আগবঢ়াওক, তাৰে কামনা কৰিছোঁ। আৰু যিহেতু পোনপ্ৰথমভাৱে ডিচেম্বৰত কৈছে, ছ' ছাপৰ্টটো সকলোৱে লাগে। আৰু আপোনালোকে ট্ৰাই কৰি চাব পাৰে, তাত কোনো আপোনালোকৰ কিবা নহয়, পাৰ্টিচিপেট কৰাটো কোনো ডাঙৰ কথা নহয়, জিকা হৰা চবতে থাকে। এইখিনি শ্ব'ৰ বিষয়ে মই জানিবলৈ বিপুলৰ তালৈ আহিছিলোঁ আৰু জানিলোঁ, বহুতখিনি আপোনালোককো কৈ দিলে। আৰু এই যিটো যিহেতু আমাৰ ডিচেম্বৰতে হৈছে, আনিছে শ্ব' এটা, ছ' ডিচেম্বৰৰ যিবোৰ ইচ্ছুক পাৰ্টি, মানে যিবোৰে মানে এই শ্ব'ত পাৰ্টিচিপেট কৰিব বিচাৰে, তেনেহ'লে নিশ্চয় পাৰ্টিচিপেট কৰিব। এইটো একচুৱেলি অল আছাম বেচিছত কৰা হৈছে, ছ' সকলোৱে পাৰিব, আমাৰ ডিচাম্বৰ বুলিয়েই নহয়, আৰু আমাৰ ডিচাম্বৰ যিটো ওচৰতে হৈছে, স্পেচিয়েলি ডিচাম্বৰৰ কাৰণে ভাল। আৰু ভাল খবৰ ওচৰতে হৈছে, ওচৰতে হৈছে, বাহিৰৰ পৰা শিকোৱা আহিব, তেতিয়া শিক্ষাটো লোৱাটো ভাল। জিকা হৰা এইটোতো চবৰ চলেই বাৰু, এইটো হাৰা জিকা, কিন্তু মেইনলি আমি শিকিব পাৰিম। ছ' ইয়াৰ পৰা যদি শিকোঁ আকৌ নেক্সট বাৰত আমি ভালকৈ ট্ৰাই কৰিলে আমি নিশ্চয় উইন হ'ব পাৰিম। ছ' এয়াই, আৰু আৰু নিশ্চয় আপোনালোকে পাৰ্টিচিপেট কৰিব বুলি আশা কৰিলোঁ। ছ' বিপুলৰ ধন্যবাদ থাকিল ইমানখিনি শ্ব'ৰ বিষয়ে কোৱাৰ কাৰণে, কেনেকুৱা পালে ক'ব, আৰু নিশ্চয় পাৰ্টিচিপেট কৰিব বুলি আশা কৰিলোঁ। আৰু যদি শ্ব'টোৰ বিষয়ে কিবা জানিব বিচাৰে, তেনেহ'লে মোৰ ফোন নাম্বাৰ আৰু ইয়াৰ ফোন নাম্বাৰ ডিছক্ৰিপশ্যনত থাকিব, ছ' আপোনালোকে কণ্টেক্ট কৰি সুধিব পাৰিব। ছ' আজিলৈ বাই বাই।